মই বিৰিখৰ পাত নহয় যে সাধাৰণ বতাহতেই কপিম। জয় হিন্দ। কিছুদিন পূৰ্বে এই মন্তব্য কৰিছিল বলিউডৰ কিং শ্বাহ ৰুখ খানে, আৰু আজি এই কথাকে প্ৰমাণ কৰিলে অভিনেতাগৰাকীয়ে। শ্বাহ ৰুখ খান বিৰিখৰ পাত নহয়, শ্বাহ ৰুখ বলিউডৰ বটবৃক্ষ। হাজাৰ ধুমুহা, হাজাৰ ট্ৰল, হাজাৰ সমালোচনায়ো তলাব নোৱাৰে এইগৰাকী অভিনেতাক। আজি পুনৰবাৰ প্ৰতীয়মান হ'ল এইষাৰ কথায়ে। সমগ্ৰ বিতৰ্কক উৰ পেলাই আজি মুক্তি লাভ কৰিলে পাঠানৰ ট্ৰেইলাৰে। 57 বছৰ বয়সতো এটাৰ পাছত আন এটা একচনৰ জৰিয়তে শ্বাহ ৰুখ খানে সমালোচকৰ মুখ বন্ধ কৰালে। মুক্তিৰ পূৰ্বেই বিতৰ্কত সোমাই পৰিছিল শ্বাহ ৰুখ খান অভিনীত ছবিখন, আনকি শ্বাহ ৰুখক হত্যা কৰাৰো ভাবুকি দিছিল। অযোধ্যাত শ্বাহ ৰুখৰ তিলনিও পতা হৈছিল, ঠায়ে ঠায়ে জ্বলাই দিয়া হৈছিল পাঠানৰ বেনাৰ পোষ্টাৰ। কিন্তু বয়কট গেঙৰ সকলো কাৰচাজি উফৰাই এতিয়া জিলিকি উঠিল শ্বাহ ৰুখ খানৰ পাঠান। পাঠানৰ ট্ৰেইলাৰ মুকলিৰ লগে লগে লাভ কৰিলে মিলিয়ন ভিউজ। প্ৰশংসাৰে উপচাই পেলালে শ্বাহ ৰুখ খানৰ অনুৰাগীয়ে। 4 বছৰৰ মূৰত পুনৰ ৰূপালী পৰ্দাত দেখিবলৈ পাব বলিউডৰ কিংগৰাকীক। এতিয়া মাথো অপেক্ষা 25 জানুৱাৰীলৈ। হাঁহ কৰি দেখুৱালে শ্বাহ ৰুখ খানে। পাঠানক লৈ দেশজুৰি চলা বিতৰ্কৰ মাজতে আজি মুক্তি লাভ কৰিলে পাঠানৰ ট্ৰেইলাৰে, আৰু ট্ৰেইলাৰটোত ৰাইজে দেখিলে শ্বাহ ৰুখৰ অভিনয়, শ্বাহ ৰুখৰ একচন। অভিনয়ৰ জৰিয়তে শ্বাহ ৰুখ খানে প্ৰত্যেকজন সমালোচকক দিলে প্ৰত্যুত্তৰ, আৰু পুনৰবাৰ প্ৰমাণ কৰি দেখালে শ্বাহ ৰুখ খানৰ সেই বিশেষ মন্তব্যটি। শ্বাহ ৰুখ খান কোনো বিৰিখৰ পাত নহয় যে সাধাৰণ বতাহতেই কঁপিব। ইয়াৰ লগে লগে প্ৰাগ ফকাছৰ পৰা মই ৰিম্পীয়ে বিদায় লৈছোঁ। আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।